ডিম্বু না আমাৰ খান এইবাবে একবাৰ খাই দেখ বা এটো স্বাদ লাগিব যেনে আপোনাৰ বাৰ বাৰ খাই জানা শুইব আৰু কি কৰোঁ আপোনাৰ চক্ৰ বাল আছেনে আছলাম আলাইকুম আজিকালি ৰেচিপি লৈ আপোনাৰ মাজে লওঁ আশা কৰি আপোনাৰ বাল লাগব তেনে ফাৰ্ষ্ট ডিমৰে আমি বইল কৰি হলদে নাৰাচৰা খৰিয়ে নিদাম আৰু মাজে এটা ভাতনৰ মাজে আমি তেল দিলাইছে তেলটো সেইটো গৰম হৈ আহিলে আস্তে আস্তে আমি যে হলদি মাখাই দিম ত' এড কৰি লৈম এইখন তেলটো সামান্য গৰম হৈ আহিছে ত' আমি ডিমগোলৰে এড কৰি লৈছে একিলা নাৰাচৰা খুৰীয়ে ভালভাৱে ব্ৰাউন কৰি লাল কৰি একটো বিৰাল কৰি নিমো এইখন আস্তে আস্তে ডিমগুল আমাৰ বাজৰ বাজৰ হৈ গৈছে আমি তুলি আনিমগৈ আমি তুলি নিছিগে এখন অবশ্যই তেল গুড় আছে তেলের মধ্যে আমি কোনো তেল ফুর আইটেম নাই এখন আমি আদা রসুন পেস্ট অ্যাড করে লাইছি আদা রসুন পেস্ট একটু লাল বাজি আনিম এখন লবণ অ্যাড করে লবণটা একটু আদা সংগ্ৰহিত কৰা যে পিয়াজ আছিল ফেজৰে আমি আৰ্ড কৰি লৈছি এনে পিয়াজ এটো সোমাই আমি আৰ্ট কৰিছোঁ যিহেতু আমি জোল জোল সৰিয়াতো ৰন্না কৰোঁ দিম আৰু এছকে দিম আমি আদ আধান সৰিয়া আদা সৰিয়া আলুৰ হাতীয়া চুন্দৰ সৰিয়া টমেট' দিয়া আলু দি আমি ৰান্ধোঁ জোল জোল কৰি এখন আমি তেজপা আৰ্ড কৰি লৈছি তেজপাত আঠ হ'লে ডিমোৰ এক ফ্লেভাৰ আহ চাহ চামুচ হলুদ গুড়া দিলাইছি এক চাহ চামুচ মচুৰ গুড়া দিলাইচি হাফ চাফ চামুচ আমি জিৰা গুড়া দি এক চাহ চামুচ আমি ধনিয়া গুড়া দিছি দিয়া মছলাটো একো খচাই আনিব নাৰিয়া চাৰিআৰিয়া ফ্ৰাই দিয়ে তাতে মিক্স কৰি নিমো মছলাটো আপুনি য'ত খচাইবা ত'তে আপোনাৰ ভাল লাগিব ততসাৰীটো ভাল লাগিব আৰু আমাৰ মতন জোল জোলসৰীয়া এক দিয়া বা ডিম ৰান্ধ দেখে খাইছোন আপোনাৰ আকৌ চোনডোখৰি অকণমান খৰি জানাই বা এখন আমি সামান্য পানি আড সড়িছি মশলাটার ভরা মশ সজা সজাইবা লাগে বা মজাইবা লাগে দুই তিন মিনিট লাগি আমি গুড়িয়া দিলাম দুই তিন মিনিট বাদে দেখবার আমার মশলাটা উপরে তেল পাই যাব তো আমি যে খাটটি রাখছিলাম আলু ফালি সরিয়া যে সাতটি রাখে আলু দহকা দুইটা আলু আমি আড খরি লাই মানে রাখা মশলাগে আলু রয়ে মাহে মাখি চাড়া সরিয়া মিক্স করে আনিম এখন আমি তিন মিনিটলে গুড়িয়া দিলে লহিটে কা আমি যে ডিম আগে বাজে রে খাটিয়া দুই টুকরা করিয়া রাখছি আলুটার তিন মিনিট বাদে কা আমি সামান্য পানি আড কর্ম যাতে আলুটা মজি যায় এখন আমি হাই হিটে পাঁচ মিনিটর লাগি গুড়িয়া দিলাইছি পাঁচ মিনিট বাদে দেখাম পাঁচ মিনিট বাদে দেখা আমার আলুটাও সিদ্ধিছে আর একটা ফ্লেভারও বাড়াইছে এখন আমি টমেটো দুইটা টমেটো কাটি রাখলাম দুইটা টমেটো আড হয়ে রাম আমি চারি টমেটো বাদে যেতাম পে বাট আমি এখন দিলাই যেহেতু আমি এই ডিমটারে জোল জোল রান্না করম এখন আমি খাঠ এটাকা যে ডিম ডিম তৰি লৰাম আপোনাৰ ৰবি আঠ সৰুবা যাতে ডিমৰ ভিতৰৰ যে কুঁৱা চেট নাবাৰ ইয়াই আস্তে আস্তে আলটো লৰা চাৰা কৰিবা এইখন আমি আস্তে আস্তে খাচামাৰিচ খাতিছিলাম আগে খাচামাৰিচ তাত ধৰিলে মোক এইখন আমি বাঁহৰ ফাট আৰু আমি আর বেশি মানে ডিম হল ডিমটা অলরেডি আমরা ফ্রাই করা আছে ইয়াত বেশ ডিমটা বেশি জাল দেওয়া লাগতো না এখন আমার সম্পূর্ণরূপে আমার এন্ডা বা এক বোনা হয়ে গেছে জোল জোল মতন একটা এক বোনা খুবই মজা খুবই একটা সুস্বাদু আমার মতো সেভাবে রান্ধি আপনারা খাইবা এতই স্বাদ যে আপনারা বারবার খাইতে ইচ্ছা করব আমাৰ এই চোত্ৰ ৰেচিপি এটা যদি আপোনাৰ লগতে ভাল লাগে থাকে তাৰ লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব বেল আইকনটো ক্লিক দিয়া ৰাখিবা ভিডিঅ' ক'লা দেই আপোনাৰ ভাইলি এতিয়া আৰু নাই যাৰ এই আপোনালোকে যুক্তচন তাৰা প্লিজ আমাৰ কোনো অংশ ভিডিঅ'ৰ মাজে যদি ভাল লাগে থাকে তাৰ ওচৰলৈ আপোনাৰ আপোনালোকে আদৰিবা ইনচাল্লা আপোনাৰ লগা আমাৰ তাক মোৰ আৰু আমাৰ আমাৰ মাতৰ মাজে কোনো বুল তুটি অইলে মাজে শিক হ'বা ৰেচিপিটা কিলা লাগল কমেণ্ট কৰি জনাই বা